দুটা ষ্টুডেণ্টৰ ছেম চিলেবাছ, ছেম চব ইফেক্ট ছেম পৰিব। যদি চি বি এছ ই ষ্টুডেণ্ট এজনে এক্সাম নিদিয়ে, এক্সাম নিদিয়া সেইটো ডিচিশ্যন বহুত ভাল লৈছে। আৰু চবে ইণ্ডিয়াৰ গোটেইখিনি মানুহে এটাই বিচাৰি আছে যে চি বি এছ ই মানুহে এক্সাম নিদিয়ক। বাট আমাৰ অসমৰ মাত্ৰ দুজন তিনিজন মানুহে ইটোত লাগি আছে যে ছেবা এক্সাম হ'ব হ'ব হ'ব। মোক কাৰণটো লাগে যে ছেবা এক্সাম পাতি লাভ কি? এইটো সময়ত কৰোণা টাইমত, কৰোণা ছিটুৱেশ্যনে এনেকুৱা এটা ছিটুৱেশ্যন, ছেবাৰ এক্সাম পাতি লাভ কি? একো লাভ নাই। এইবিলাক এনেই ফকটি আমি কৰি আছে, একো লাভ নাই এইবিলাক। চ' ছেবাৰ এক্সাম ঠিকছে, এইটো ভিডিঅ' যোনটো আছে এইটো ঠিকছে, ভাইৰেল কৰক। আৰু ছেবাৰ এক্সাম পাতিব নালাগে, কাৰণ চি বি এছ ই এক্সাম কেঞ্চেল কৰিছে, ছেবাৰ এক্সামো কেঞ্চেল কৰিব লাগে। আমাৰ ঘৰতো প্ৰব্লেম আছে, আমাৰ ঘৰতো আমি যদি যাওঁ এতিয়াও কৰোণা হ'ব। যদি পাতিব ইচ্ছা আছে অনলাইন এক্সাম পাতক, যদি পাতিব ইচ্ছা নাই এক্সাম কেঞ্চেল কৰক। কাৰণ আমি এতিয়া আমি ঘৰত আছোঁ, আমি এক্সাম সিদিনা দিবলৈ যাম, তাতে কৰোণা হ'ব। ৰেছপনচিবিলিটি আপোনালোকে ল'ব, দুদিন দুবাৰ তিনিবাৰকৈ আপোনালোকে কৰোণা ভাল কৰি দিব, ভাল কৰি দিব। বাট মোৰ কাৰণে মই এক্সামটো দি পেলাই আহিলোঁ, অহাৰ পিছত ইয়াতে দুজনকৈ মোৰ মা পাপা আছে, মা পাপাৰ বেমাৰ হ'ব, তাৰপিছত কি কৰিব আপোনালোকে? হ্যাঁ, ৰেছপনচিবিলিটি আপোনালোকে ল'ব। কোনোবা এজনক যদি মই হেৰাই পেলাওঁ, ৰেছপনচিবিলিটি আপোনালোকে ল'ব। বা মা পাপাই যদি মোক হেৰাই পেলায়, ৰেছপনচিবিলিটি আপোনালোকে ল'ব নেকি? 2-3 লাখ টকা হেৰুৱা মানুহজনক 2-3 লাখ টকা দিলে নিজৰ সন্তানজন বা নিজৰ মাক বাপেক ঘূৰি নাহে, মনত ৰাখক। আৰু যোনখিনি ষ্টুডেণ্ট গোটেইখিনিকে কৈছোঁ যে এইটো ভিডিঅ' ঠিকছে ভাইৰেল কৰক, যিমান পাৰে ভাইৰেল কৰক, গোটেই অসমত পাৰিলে পঠিয়াই দিয়ক ভিডিঅ'টো। থেংক ইউ।